জল জীৱন আঁচনিৰ সকলো কাম কাজ বন্ধ কৰাৰ নিৰ্দেশ দিয়া হৈছে ৰাজ্যৰ জল জীৱন মিছন সঞ্চালকে জাৰি কৰিছে এই নিৰ্দেশনা এটা গুৰুত্বপূৰ্ণ খবৰ পূজাৰ পূৰ্বে আচলতে এটা বেয়া খবৰ বুলি ক'ব লাগিব জল জীৱন আঁচনিৰ সকলো কাম কাজ বন্ধ কৰাৰ নিৰ্দেশ দিছে আৰু এই সন্দৰ্ভত আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ ইতিমধ্যে কৰি আহিছোঁ ৰাজ্যৰ জল জীৱন মিছন সঞ্চালকে জাৰি কৰিছে এই বিশেষ নিৰ্দেশনা পাঁচ অক্টোবৰৰ পৰা কাৰ্যকৰী হোৱাকৈ বন্ধ থাকিব কাম কাজ জনস্বাস্থ্যৰ কাৰিকৰী বিভাগৰ ঠিকাদাৰে ধন নোপোৱাৰ বাবে যিহেতু প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু ঠিকাদাৰৰ এই প্ৰতিবাদৰ পাছতেই চৰকাৰে এনে সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে বা চৰকাৰে এই সিদ্ধান্ত লৈছে তিনি অক্টোবৰত দিছপুৰত অনুষ্ঠিত বিভাগীয় সভাত এই সিদ্ধান্ত লোৱা হৈছে আৰু সভাত উপস্থিত আছিল বিভাগীয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা জল জীৱন কামৰ বাবে ৰাজ্যৰ ঠিকাদাৰে পাবলৈ আছে তেৰ হাজাৰ কোটি টকা এই সন্দৰ্ভত আমি সবিশেষ জানিবলৈ ফোনযোগে সংযোগ স্থাপন কৰিছোঁ আমাৰ মুখ্য পৰিচালন সম্পাদক ঋতুস্মী শৰ্মাৰ সৈতে আৰু ঋতুস্মিন শৰ্মাক জল জীৱন আঁচনিৰ সকলো কাম কাজ বন্ধ কৰাৰ এতিয়া নিৰ্দেশ দিয়া আছে যিহেতু ঠিকাদাৰে প্ৰতিবাদ সাব্যস্ত কৰিছিল বা ঠিকাদাৰে সেই প্ৰাপ্য নোপোৱাৰ বাবে তেওঁলোকৰ যে হাহাকাৰ লাগিছিল সেই সন্দৰ্ভতো আমি ৰাইজক জনাবলৈ চেষ্টা কৰিছিলোঁ গতিকে তাৰ মাজতে এটা বিশেষ নিৰ্দেশনা আহি পৰিছে আমি সৱেশ আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিছোঁ হয় কবৰি জল জীৱন মিছনৰ যি কাম বন্ধ কৰিছে এইটো কেৱল জল জীৱনত ধাৰাবাহিক আহিছিলো যে খুব সোনকালে জল জীৱন মিছনৰ কামবিলাক বন্ধ কৰি দিব এই কথাটো হৈছে যে চৰকাৰৰ হাতত এতিয়া টকা নাই ঠিকাদাৰ পইচা দিব লাগে তেৰ হাজাৰ কোটি টকাৰ কাম চলি আছে কিন্তু টকা দিব পৰা নাই ন্যায়ালয়তো এখন যুঁজ চলি আছে ন্যায়ালয়ো চৰকাৰ টকা দিবলৈ কৈছে তৎসেও ন্যায়ালয়ৰ নিৰ্দেশ স্বত্বেও ঠিকাদাৰ সকলক টকা আদায় দিব পৰা নাই কেৱল এটা বিভাগত নহয় এতিয়া ৰাজ্য চৰকাৰৰ যি ৰাজকোষ আছে সেই ৰাজকোষৰ তলি উদং হৈছে ন্যায়ালয়তো এই কথাটো কোৱা হৈছে যে ফ্ৰী বিলাই বিলাই বিনামূলীয়াকে টকা দি দি ৰাজকো উদং হৈ পৰিছে যাৰ পৰিপ্ৰেক্ষিতত এটা সপ্তাহত দুবাৰকৈ ঋণ লব লগা হৈছে ছাপন্ন হাজাৰ কোটি টকা নতুনকৈ ঋণ লব লগা হৈছে ৰাজ্য চৰকাৰে এনে পৰিপ্ৰেক্ষিতত আচলতে জল জীৱন মিছনৰ যি কাম চলি আছে ৰাজ্যত তেৰ হাজাৰ কোটি টকাৰ সেই তেৰ হাজাৰ কোটি টকা অনাদায় হৈ থকাৰ বাবে বা আদায় দিব নোৱাৰাৰ বাবে তেওঁলোকে এটা অজুহাত উলিয়াই জল জীৱন মিছনৰ কাম বন্ধ কৰি দিছে আৰু যিটো তেওঁলোকে অৰ্ডাৰ পাছ কৰিছে জল জীৱন মিছনৰ যিজন মিছন ডাইৰেক্টৰ কৈলাশ কাৰ্তিকৰ স্বাক্ষৰিত যিখন অৰ্ডাৰ পাছ কৰিছে তাত এটা তেওঁলোকে ৱৰ্ড ইউজ কৰিছে যিটোক তেওঁলোকে কৈছে যে ষ্টেণ্ড ষ্টিল পিৰিয়ড ইজ বিং অৰ্ডাৰ বুলি কৈছে অৰ্থাৎ ষ্টেণ্ড ষ্টিল পিৰিয়ড যত যেনেকে আছে য'ত যি কাম যেনেকে চলি আছে সেই কামেই পাঁচ তাৰিখৰ পৰা বন্ধই কৰিছে আৰু তেওঁলোকে এটা কোৱালিটি অডিট চলাব বুলি কৈছে আচলতে যিখন লেটাৰ দিছে সেই লেটাৰখন যদি আপোনালোকে আমি দেখুৱাই আছো এতিয়া স্ক্ৰীণত সেই লেটাৰখন যদি আপোনালোকে ভালদৰে চাই তাত দেখিব তেওঁলোকে কেতবোৰ অভিযোগ আনিছে যে ঠিকাদাৰসকলে ভালদৰে কাম কৰা নাই ঠিকাদাৰসকলে মতে কাম শেষ কৰিব পৰা নাই ঠিকাদাৰসকলৰ কাম নিম্নমানৰ হৈছে এনে কেতবোৰ ঠিকাদাৰৰ ওপৰতে অভিযোগ আনি তেওঁলোকে এটা কোৱালিটি অডিক চলোৱাৰ অজুহাত আনি তাৰ আঁৰত তেওঁলোকে ষ্টেণ্ড ষ্টিল পিৰিয়ড এটা এপ্লাই কৰিছে যাতে আজিৰ পৰাই সকলো ধৰণৰ কাম কাজ ৰাজ্যত বন্ধ হৈ যায় এইটো এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে কাৰণ তেৰ হাজাৰ কোটি টকা পাবলৈ আছে ঠিকাদাৰে আপুনি ভাবক আৰু পূজাৰ আগে আগে এই ঠিকাদাৰ বিলাকে কোনো ধৰণৰ এতিয়া টকা নাপায় যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে প্ৰতিবাদ কৰিব লগা হৈছে কেতিয়াবা শুনিছিলে নে ঠিকাদাৰে প্ৰতিবাদ কৰিছে এখন চৰকাৰৰ বিৰুদ্ধে সাধাৰণতে ঠিকাদাৰে কেতিয়াও চৰকাৰৰ বিৰুদ্ধে মাত নাপাতে এইবাৰে হয়তো এই প্ৰথম এইটো সম্ভৱ হৈছে যে ঠিকাদাৰে দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কৰিব লগা হৈছে ঠিকাদাৰে কৰিব লগা হৈছে যে আমি এতিয়া চুইচাইড কৰিবলগীয়া পৰিৱেশ এটা সৃষ্টি হৈছে আৰু সকলোকে ডাঙৰ কথা কবৰি কেনেকুৱা ধৰণৰ এটা কাৰোবাৰ চলি আছে তাৰ এটা উদাহৰণ দিব বিচাৰিছো যে আপুনি আপুনি যেতিয়া কাম কৰে তাৰ দ্বাৰা যেতিয়া আপোনালোকে টকা বিচাৰি যায় তেতিয়া আপোনাক এখন ঠিকাদাৰ এখন চিলিং দিয়া হয় এখন চিলিং দিয়ে চিলিঙৰ এগেষ্টত আপুনি এখন চেক পালে সেই চেক যেতিয়া আপুনি ট্ৰেজাৰীত জমা দিবলৈ যায় তেতিয়া চিলিংখন কেঞ্চেল কৰি দিয়ে অৰ্থাৎ আপোনাৰ চিলিংখন পোৱা দেখুৱাই কিন্তু চিলিঙৰ যেতিয়া পইচাটো আপুনি উদ্ধ কৰিব যায় ট্ৰেজাৰীত তেতিয়া আপোনাক কোৱা হয় যে আপোনাৰ চিলিংখন উজ্জ কৰা হৈছে বা চিলিংখন কেঞ্চেল হৈ যায় অৰ্থাৎ ৰাজকোষত এতিয়া এটকাও নাও বুলি নাই বুলি কলেও আচলতে বহাই কোৱা নহব এটা বিত্তীয় সংকটৰ গৈ আছে বহু বুদ্ধিজীৱী বহু অৰ্থনীতিবিদে এনেকুৱা আশংকা ব্যক্ত কৰিছে যে শ্ৰীলংকাৰ দৰে এটা পৰিৱেশো ভাৰতবৰ্ষত হবলৈ গৈ আছে নেকি আৰু এটা বিভাগ বুলি কলে নহব চৰকাৰত বিত্তীয় পৰিস্থিতি জোৰা মাৰিবলৈ এতিয়া যিমান বিভাগ বিলাকত যিমান টকা সোমাই আছে ধৰক উন্নয়নমূলক আঁচনিৰ বাবে চৰকাৰে টকাবিলাক দি দিয়ে সেই টকাবিলাক এতিয়া আকৌ ৰাজকোষে এইটো বিভাগত সেই টকাবিলাক এতিয়া ঘূৰাই দিয়া আমাৰ বিত্তীয় সংকট হৈছে গতিকে যিমান বিভাগৰ উন্নয়নমূলক কাম কাজ চলি আছে সকলো উন্নয়নমূলক কাম কাজ আচলতে স্থবিৰ হৈ পৰিব যিহেতু বিভাগে বিভাগে যিবিলাক টকা পৰি আছে বিভাগে বিভাগে যিবিলাক টকা জমা হৈ আছে সেই টকাবিলাক আকৌ বিত্ত বিভাগে বিচাৰিছে আৰু এইটো এটা ৰাজ্যৰ বাবে যদি ঋণ লব লগা হয় তেতিয়া ই কি ভৱিষ্যতৰ ইংগিত বহন কৰিছে গতিকে এই জল জীৱন মিছনৰ কাম বন্ধ কৰি দিয়াটো এটা মানে ইংগিত প্ৰদান কৰিছে যে চৰকাৰৰ বিত্তীয় সংকট কি হাৰত বৃদ্ধি পাইছে কেৱল এটা বিভাগ বুলি আমি পুনৰবাৰ কৈছো কেৱল এটা বিভাগ নহয় সকলো বিভাগতে ঠিকাদাৰক পইচা দিব পৰা নাই আপুনি জলসিঞ্চনৰ কথা ধৰক জলসম্পদৰ বিভাগৰ পি ডব্লিউ ডি বিভাগৰ জে জেমৰ কথা ইতিমধ্যে আমি কৈ আছো এটা বিভাগ বুলি নহয় সকলো বিভাগত ঠিকাদাৰে পইচা পোৱা নাই কেৱল ৰজাঘৰীয়া দুই এজন ঠিকাদাৰক বাদ দিয়ে আমি পুনৰ সেই কথা কথাটো এমফেচিছ দি কৈছো যে ৰজাঘৰীয়া দুই এজন ঠিকাদাৰক বাদ দি বাকী সকলো ঠিকাদাৰৰ এতিয়া লাও লোৱা অৱস্থা হৈ গৈছে বা বাকী সকলো ঠিকাদাৰত এতিয়া ঘৰত হাঁহ নচৰা অৱস্থা হৈছে যিবিলাক সৰু সৰু ঠিকাদাৰ আছিলে তেওঁলোক এতিয়া কি কৰিব তেওঁলোকৰ অৱস্থা কি হৈছে তাক আচলতে ভাষাৰে বুজাব নোৱাৰা এটা পৰিৱেশৰ সৃষ্টি হৈছে গতিকে এইটো এটা খুব ভয়ংকৰ বিত্তীয় অচলাৱস্থা আহিছে ৰাজ্যখনলৈ ইয়াক আচলতে এ মুখ্যমন্ত্ৰীগৰাকীয়ে খুব আহ মুখ্যমন্ত্ৰী গৰাকীয়ে এই বিষয়টো গুৰুত্ব দিব লাগে কেনেকৈ তেওঁ ৰাজ্যখন চলাব আৰু যিহেতু ন্যায়ালয়ত এই কথাটো ন্যায়ালয়ে প্ৰশ্ন কৰিছে যে তোমালোকে ইমান আঁচনি দিছা ইমান ফ্ৰী দিছা সকলোতে বিনামূলীয়া দিছা যদি সকলোকে বিনামূলীয়া আঁচনি দিব পৰা হিতাধিকাৰী বিনামূলীয়া টকা বিলাব পৰা তেনেক্ষেত্ৰত ঠিকাদাৰক টকা বিলাব নোৱাৰাটো আচলতে কোনো ক্ষেত্ৰত জাষ্টিফাই নহয় উচ্চ ন্যায়ালয়ে গুৱাহাটী উচ্চ ন্যায়ালয়ে এই কথাষাৰ কৈছে ডেডলাইন বান্ধি দিছে ঠিকাদাৰক টকা দিবলৈ সেই ডেডলাইন বান্ধি দিয়া স্বত্তেও চৰকাৰে টকা দিবলৈ পৰা নাই আৰু টকা দিবলৈ নোৱাৰাৰ পৰিপ্ৰেক্ষিতত এই মুহূৰ্তত জে জে এমৰ কামেই বন্ধ কৰি দিছে আৰু সকলোকে ডাঙৰ কথা জে জে এমৰ কাম চলি আছে আপুনি জানে জে জে এমত পাইপ থাকে জে জেমত লোহা থাকে জে জেমৰ কাম চলি থাকোতে ষ্টীল থাকে জে জেমত টেংকি থাকে এই সকলোবিলাক ঠিকাদাৰ বিলাকে ক্ৰয় কৰে একোটা অঞ্চলত যেতিয়া জে জে এমৰ কাম চলি আছে তাত সেই বস্তুবিলাক পৰি থাকে এতিয়া তেওঁলোকে সেই যিখন নটিছ জাৰি কৰিছে তাত এইটো কথাটো লিখি দিছে যে যিবিলাক আপোনালোকে পাইপ ক্ৰয় কৰিছিলে যিবিলাক আপোনালোকে লোহা ক্ৰয় কৰিছিলে যিবিলাক টেংকি আপোনালোকে আধা নিৰ্মাণ কৰিছিলে সেইবিলাক আপোনাৰ

যে যিবিলাক কাম কমপ্লিট হৈছে আপোনালোকক আমি টকা দিব পৰা নাই ঠিক আছে কিন্তু যিবিলাক কাম হৈছে তাৰ চাৰ্ভিচটো কিন্তু চলি থাকিব লাগিব ওলাইছে সেই পানী কিন্তু আপোনালোকে বন্ধ কৰিব নোৱাৰিব অৰ্থাৎ কামো যিবিলাক অলৰেডি হেণ্ড অভাৰ কৰিছে প্ৰজেক্ট পইচা পোৱা নাই সেইবিলাকৰো যিবিলাক মেইনটেনেঞ্চ চলি থাকিব লাগিব সেইবিলাকৰ যিবিলাক ৰুটিন পানী গৈ আছে পানী গৈ থাকিব লাগিব চাৰ্ভিছ প্ৰভাইড কৰি থাকিব লাগিব অৰ্থাৎ চৰকাৰে টকাও দিব নোৱাৰে চৰকাৰে কামো বন্ধ কৰি দিছে চৰকাৰে আপুনি যিবিলাক বয় বস্তু ৰ মেটেৰিয়েলছ ক্ৰয় কৰিছিলে তাৰ দায়িত্বও চৰকাৰে নলয় আৰু টকা নিদিলেও কিন্তু আপুনি যিবিলাকে কাম কৰিছে চাৰ্ভিচ দি থাকিব লাগিব গতিকে আপুনি ভাবক যে ৰাজ্যৰ এইটো কিমান হাজাৰ দহ হাজাৰ ঠিকাদাৰতকে হব এই দহ হাজাৰ ঠিকাদাৰ কেনে দহ হাজাৰ ঠিকাদাৰ মানে দহ হাজাৰ পৰিয়াল এটা এটা এজন এজন ঠিকাদাৰ লব এটা এটা পৰিয়াল থাকে কেৱল ঘৰৰ পৰিয়াল নহয় ককাই ভাইকৰ সম্পৰ্ক থাকিব পাৰে বৃদ্ধ পিতৃ মাতৃ তেওঁলোকে চাবলগীয়া হয় কিমান এটা ডাঙৰ পৰিয়াল সেই পৰিয়ালবিলাকৰ অৱস্থা এতিয়া কি হব গতিকে তাকো পূজাৰ আগত গতিকে এনে দিন হয়তো আগতে আহিছিলে নাই আমি নাজানো প্ৰফুল্ল মহন্ত চৰকাৰৰ দিনত এ জি বি চৰকাৰৰ দিনত এনে এটা পৰিৱেশ আহিছিলে বুলি সেই সময়ৰ যিসকল ঠিকাদাৰ আছে তেওঁলোকে কয় সেই এটা দিন আকৌ আহি গৈছে নেকি এইটো এটা ডাঙৰ চিন্তাৰ বিষয় হৈছে এইবিলাক সৰু সৰু ইংগিতে কি বুজাইছে ৰাজ্যৰ বিত্তীয় অৱস্থাক চৰকাৰক গাপ দিব বিচাৰিছে নেকি চৰকাৰৰ বিত্তীয় অৱস্থা বেয়া সেই কথাবিলাক লুকুৱাব বিচাৰিছে নেকি এই কথাবিলাক প্ৰয়োজনীয় হৈ পৰিছে কেৱল আহ অকল এই মুহূৰ্তত কেৱল হিতাধিকাৰীয়ে বিনামূলীয়া আঁচনিবিলাক পাই আছে তাৰ বাহিৰে অন্যান্য উন্নয়নমূলক কাম কাজ প্ৰায় বন্ধ হৈ পৰিছে আৰু যিমান টকা বিভাগে বিভাগে পৰি আছিলে সেই টকাসমূহ এতিয়া উভতাই বিচাৰিছে কবৰি ঋতুস্মীন শৰ্মা ধন্যবাদ জনাইছোঁ আপুনি যিখিনি কথা উল্লেখ কৰিলে তাৰ পৰা আচলতে এটাই বুজা গৈছে যে চৰকাৰে এতিয়া সকলো ফালৰ পৰা আচলতে গা এৰা দিয়া বুলি ক'ব লাগিব যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে এতিয়া ঠিকাদাৰসকল তেওঁলোকৰ মাজত হাহাকাৰ লাগিছে আমি পুনৰ আপোনাক ধন্যবাদ জনাইছোঁ আমাক এই তথ্যখিনি জনোৱাৰ বাবে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে এতিয়া বৰ্তমান হাৰিয়ানাত ব্যস্ত আছিল যিহেতু আজি বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈছে গতিকে ৰাজ্যখনৰ যি অৱস্থা আৰ্থিক অৱস্থাই হওক তাৰ প্ৰতিও এতিয়া আচলতে গুৰুত্ব দিয়াৰ প্ৰয়োজন আহি পৰিছে যিহেতু উচ্চ ন্যায়ালয়ে আচলতে প্ৰশ্ন উত্থাপন কৰিছিল যে এইখনৰ পাছত সিখন আঁচনি আপোনাৰ ঘোষণা কৰি আছে বা ধন আপোনালোকে বিলাই আছে কিন্তু এইসকল ঠিকাদাৰক আপোনালোকৰ পইচা দিবলৈ কিয় আপোনালোকৰ হাতত আচলতে ধন নাই বুলি উচ্চ ন্যায়ালয়ে প্ৰশ্ন উত্থাপন কৰিছিল কিন্তু সেই প্ৰশ্নৰো আচলতে কোনো উত্তৰ দিব নোৱাৰিলে কিন্তু তাৰ মাজতে এটা বিশেষ নিৰ্দেশনা আহিছে পাঁচ অক্টোবৰৰ পৰা কাৰ্যকৰী হোৱাকৈ সকলো কাম কাজ এতিয়া বন্ধ ৰখাৰ সিদ্ধান্ত লৈছে ৰাজ্যৰ জল জীৱন মিছন সঞ্চালকে জাৰি কৰিছে এই নিৰ্দেশনা জল জীৱন আঁচনিৰ সকলো কাম কাজ বন্ধ কৰা হ'ব আৰু পাঁচ অক্টোবৰৰ পৰা কাৰ্যকৰী হ'ব এই নিয়ম